প্ৰথমতে সকলোকে শুভ ৰাতিপুৱা আজি এখনি চব্জি বনাবলৈ লৈছোঁ মানে যিখন চব্জি আমাৰ হোটেলত কয় ভাতৰ চব্জি বুলি এইকেইটা কোমোৰা কভাৰ গুচাই দিয়া হ'ল মানে বাকলি গুচালে এয়া ভাটকেৰেলা এইফালে বেঙেনা কাটি আছে আমাৰ বড়োদাই এইফালে আছে আপোনাৰ পটল কেইটামান এইফালে আছে কলডিল এইখিনি মই আচাৰ বনাম যে কি নহওক মই আজি যিখিনি চব্জি বনাবলৈ লৈছোঁ আপোনালোকে প্ৰথম পাৰে শেষলৈকে চাব বহুত সুন্দৰকৈ মিক্স এখন চব্জি বনাম মানে কিহৰ লগত কি মিলালে ধৰক ভাল লাগে বা খাবলৈ সোৱাদ লাগে কৈ আছোঁ আপোনালোকক এইকেইটা টোতুৰা পৰি গ'ল এইখিনি বেঙেনা চাই থাকক দেই আপোনালোকে বাকী সকলোখিনি কামে কামে লাগি আছে এইফালে আমাৰ কাৰিকৰে বনাই আছে ভাত দেখিছেনে কাৰিকক কৈছোঁ আজি ভাতৰ চব্জি এখন মই বনাম স্পেচিয়েলকৈ বুলি এইফালে এতিয়া বিলাহী কেইটামান যোগাৰ কৰি লওঁ বাকীখিনি আপোনালোকে চাই থাকক বন্ধু বান্ধৱীসকল ইতিমধ্যে সকলোখিনি কটা হৈছে লগতে এইটো এটা মছলা থোৱা বাকচ মানে ইয়াত কিছুমান এনেধৰণৰ মছলা ৰাখিছোঁ সেইখিনি আজি আপোনালোকৰ আগত একদম মানে মনে মনে ৰাখিছোঁ ইয়াৰ অলপ অলপ যেতিয়া মই চব্জি দি দিম খাবলৈ ইমানেই টেষ্টি হয় ক'বলৈ কোনো ভাষা নাই সেইফালে আমাৰ গৰুদাই বৰাবৰ ভাতকেৰেলা আৰু এইফালে কোমোৰা আৰু কিবা কিবি মিশ্ৰণ কৰিম গোটেইখিনি কাটি আছে এইফালে আমাৰ হ'লে ৰাতিপুৱাই ৰাতিপুৱাই দিশ গুটি ৰস আহিছে কি নিবলৈ হেল্ল' মই চিঙৰা নিবলৈ আহিছোঁ এয়া চাওক চিংৰা বনাই আছে গৰম গৰম চিংৰা আজি আমাৰ মিটিংখন আছে একশ চিঙৰা লৈ যাম মানুহক একদম পেট ভৰাই চিংৰা খুৱাম বাকী সকলোখিনি কামে কামে লাগি আছে আৰু লগতে মোৰ অকণমানি ভলকটো আৰম্ভ কৰি দিছোঁ দেই আপোনালোকে চাই চাই গৈ থাকক আগফালে বনাম মানে ইয়াত বুট দালি কাবেলী বুট মটৰ এনেধৰণে তিয়াই থোৱা আছে আনফালে বেঙেনা কাটি ৰেডি এইফালে মটৰ ঘুগুনি বনাবৰ বাবে মানে সন্ধিয়া যেতিয়া পাটৰ গাড়ী আহে বহুত ঘুগুনী দৰকাৰ হয় এইফালে শুকান ভাজি কিছু কাটি থৈছে যে নহওক এটা এটাকৈ দেখুৱাই যাম বাৰু আপোনালোকক আনফালে দালি ভাত চিংৰা এয়া গুৰু দাই কাটি আছে কি ক'লে আনিলোঁ ধুই কৰি ধুনীয়াকৈ দিবি মানে মোক বনাবলৈ সেইফালে চাহ এতিয়া মই হোটেলৰ আগফালে আহিলোঁ কেৰাহী পাতি দিলোঁ কেৰাহী গৰম হৈ গ'ল সৰিয়হৰ তেল যোগ কৰি দিলোঁ এতিয়া এটা এটাকৈ বস্তু মানে যোগ কৰি যাম আপোনালোকক দেখুৱাই যাম আৰু লগতে আপোনালোকক জনাওঁ বিভিন্ন ধৰণৰ পাচলি একেলগে মিশ্ৰণ কৰি যেতিয়া বনোৱা হয় খাবলৈ বহুতেই টেষ্টি হয় অৱশ্যে সকলোৱে এনেধৰণে মিছ কৰি খাবলৈ বেয়া পায় কিন্তু বনাই পেলাই খাই চাব তাৰপাছত আপোনালোকে মোলৈ কমেণ্ট কৰিব সৰিয়হৰ তেল গৰম হোৱাৰ লগে লগে প্ৰথমে যোগ কৰি দিলোঁ এয়া পিঁয়াজ মিহি মিহিকৈ কাটি লোৱা তাৰপাছতে এটা বস্তু যোগ কৰিম সেইটো মই আপোনালোকক যে কৈছিলোঁ বিভিন্ন ধৰণৰ গোটা মছলা পিচি মই এটা বিবাদ ধুনীয়াকৈ থৈ দিওঁ এয়া ইয়াত আছে ডালচেনি লং ইলাচি অকণমান ধনিয়া মানে ধনিয়া ধৰক গুটি মানে পিচি পেলাই থোৱা অলপ অলপ দিব লাগে বহুত বেছিকৈ দিলেও ভাল নালাগিব এয়া ভাজি আছোঁ এতিয়া সোৱাদ অনুসৰি হালধি নিমখ যোগ কৰি দিছোঁ দুশ গ্ৰাম চয়াবিন আগতীয়াকৈ গৰম পানীত ধুই খুব ধুনীয়াকৈ চাফা কৰি ৰাখি থওঁ আৰু মানে এয়া প্ৰথমতে ভাজি ল'ম সুন্দৰকৈ ভাজি ল'লোঁ তাৰপাছতে এয়া মিক্স চব্জিখিনি যোগ কৰি দিলোঁ যেনে কোমোৰা চয়াবিন আলু লগত আছে পটল আৰু কেইটামান ভাত কেৰেলা চাওকচোন ৰংটো আপোনালোকৰ কেনেকুৱা লাগিছে ক'ব দেই সোৱাদ অনুসৰি আকৌ অলপ নিমখ অকণমান সময় ঢাকি দিলোঁ এতিয়া আৰু কেইটামান বস্তু যোগ কৰিবলৈ আছে মইনো কি কি যোগ কৰিছোঁ আপোনালোকে এটা এটাকৈ কমেণ্টত লিখি যাব তেতিয়া ভাল লাগিব আৰু সম্পূৰ্ণ ভিডিঅ'টো চাব নজনাসকলে নিশ্চয় উপকৃত হ'ব লগতে বিলাহী চাৰিটা কাটি ইয়াতে যোগ কৰি দিলোঁ এয়া আদা নহৰু জলকীয়া আমাৰ হোটেলৰ কাষত যিকেইখন দোকান আছে চবেই কৈ আছে নবৌ বহুত ধুনীয়া গোন্ধাইছে ধুনীয়া গোন্ধোৱাৰ অৰ্থ এইটোৱেই মই যে ডিবাটোত ৰাখি থৈছোঁ বিভিন্ন ধৰণৰ গোটা মছলা পিচি তাৰে অলপ যোগ কৰি দিয়াৰ বাবে বহুত ধুনীয়া ধুনীয়া গোন্ধাইছে আৰু খাবলৈও বহুত টেষ্টি হ'ব এয়া হৈছে বইল কৰি লোৱা দালি বিভিন্ন ধৰণৰ দালি মিশ্ৰণ কৰি বইল কৰি এনেধৰণে চব্জিত মিলাই খাই চাবচোন সঁচাকৈয়ে বহুতেই সোৱাদ লগা হয় আৰু লগতে হেল্ডিও হয় এয়া চেছ খুব ধুনীয়াকৈ এতিয়া অকণমান সময় ভাজি ভাজি দিছোঁ অলপ সময় উতলাৰ লগে লগে মোৰ চুবুৰীখন ধুনীয়াকৈ হৈ যাব আৰু গৰম গৰম ভাতৰ লগত পৰিৱেশন কৰিম আৰু লগতে যিসকলে এনেধৰণে মিক্সকৈ বনাবলৈ নাজানে তেওঁলোকে উপকৃত হৈছে বুলি ভাবিছোঁ খুব ধুনীয়াকৈ এতিয়া ভাজি আছোঁ আৰু অকণমান ভাজি দিয়াৰ পাছত অকণমান গৰম পানী যোগ কৰিব লাগিব সেয়া প্ৰথমতে মানে গৰম পানী নাই বুলি ঠাণ্ডা পানীকৈ লৈছিলোঁ তেতিয়া কিন্তু গৰম পানী অলপ পালোঁ সেয়েহে অলপ যোগ কৰি দিছোঁ এই চব্জিখনত বহুত বেছিকৈ যদি পানী দিয়ে সোৱাদটো নাইকিয়া হৈ যাব খুব কম পৰিমাণে দিব লাগিব অকণমান থুপথুপীয়া হ'ব লাগিব আৰু লগতে আপোনালোকক জনাওঁ এইখিনি চবজি মই হোটেলত খুৱাবলৈহে বনাইছোঁ মানে ভাতৰ লগত মানে এনেকৈ এক্সট্ৰাকৈ অলপ অলপ চব্জি দিয়া হয় সেয়েহে বনাইছোঁ আৰু আপোনালোকৰ কেনে লাগিছে জনাব শেষলৈকে ভিডিঅ'টো চোৱাৰ বাবে সকলোকে মোৰ চেনেলৰ তৰফৰ পৰা মৰম গাছিলোঁ সকলোৱে সুস্থ হৈ থাকক হেল্ডি হৈ থাকক আৰু মোৰ ভিডিঅ'সমূহ চাই আপোনালোকে কেনে পাইছে কমেণ্ট কৰিবলৈ একেবাৰে নাপাহৰিব শেষত অকণমান পিঁয়াজ সুন্দৰকৈ ভাজি যোগ কৰি দিলোঁ এইয়া চক এতিয়া অলপ লৰ ফৰ কৰি দিছোঁ মানে ইলুটি চিলুটি মিশ্ৰণ হোৱাৰ লগে লগে গেছটো লাহেকৈ অফ কৰি দিলোঁ ইতিমধ্যে মোৰ চব্জি হৈ গ'ল মোৰ ছোৱালীজনী যেতিয়া হোষ্টেলৰ পৰা ঘৰলৈ আহে তাই কোনোদিনে নিজে ভাত নেখায় জানেনে এনেই কিন্তু তাই আমাক কেতিয়াবা চব্জি বনায়ো খুৱায় লগতে ভাতো কেতিয়াবা বনাই খুৱায় কিন্তু বৰ ধুনীয়া নহয় লাহে লাহে শিকি আছে এতিয়া মই ভাতৰ কাঁহী লোৱাৰ লগে লগে মোৰ ছোৱালী আহি মোৰ ওচৰ পাই গ'লহি তাইক বোলে ভাত খুৱাই দিব লাগে মানে যেতিয়া ধৰক এনেধৰণে ভাত খাওঁ নহয় ওচৰতে আহি বহি যায় সঁচাকৈয়ে ন মানে বেয়াও লাগে তাই হোষ্টেলত আমাৰ পৰা আঁতৰি থাকে আৰু যেতিয়া ঘৰলৈ আহে আমাৰ পৰা অলপ মৰম বিচাৰে আৰু মই ভাবোঁ সকলো মাক দেউতাকে নিজৰ ল'ৰা ছোৱালীক মৰমেৰে বান্ধি থ'ব লাগে আজিলৈ আহিছোঁ বাই বাই